নকৰে সরকারক সরকার তথা প্রশাসনক কেৰেপ নকৰে উচ্ছেদিত হয় এফালে উচ্ছেদ কৰা হৈছে আৰু নিখাতৰ ভিতৰতে পুনৰ ঘৰ বনোৱা হৈছে সরকারী ভূমি পুনৰ দখল কৰা হৈছে উৰাঙত ভয়ংকৰ ঘটনা সংঘটিত হৈছে এফালৰ পৰা উচ্ছেদ চলোৱা হৈছে আনফালে পুনৰ ঘৰ নিৰ্মাণ কৰা হৈছে উৰাঙৰ এই ঘটনাই এতিয়া হবিস সমগ্র ৰাজ্যতে এক প্ৰকাৰে প্ৰশ্নবোধকৰ সৃষ্টি কৰিছে লৈ আহিছো হবিসৰ এই খবৰ উচ্ছেদস্থলীত পুনৰ ঘৰ নিৰ্মাণ উচ্ছেদিতৰ এফালে উচ্ছেদ কৰা হৈছে আৰু তাৰ পিছতে পুনৰ ঘৰ নিৰ্মাণ কৰা হৈছে আৰু নিখাতৰ ভিতৰতে এই ঘটনা সংঘটিত হৈছে নিখাতৰ ভিতৰতে উচ্ছেদিত নিৰ্মাণ কৰিছে ইটোৰ পিছত সিটো ঘৰ চৰকাৰ প্ৰশাসনক কেৰেপ নকৰি নিৰ্মাণ কৰা হৈছে এই ঘৰ নিখাতৰ ভিতৰতে নিৰ্মাণ কৰিছে উচ্ছেদিত ঘৰ বিছ ফাৰ্মৰ ভূমিত ঘৰ সাজিছে উচ্ছেদিত ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা উচ্ছেদ কৰিছিল এইসকল লোকক আৰু তেওঁলোকে তাৰ পিছত পুনৰ ঘৰ নিৰ্মাণ কৰিছে মাত্ৰ কিছু ঘণ্টাৰ ভিতৰতে নিৰ্মাণ কৰিছে উচ্ছেদিত ঘৰ লাহৰিঘাট কাঠনিত এই ঘটনা সংঘটিত হৈছে ৰাইজে বাধা প্ৰদান কৰাক লৈ সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ উচ্ছেদস্থলীত পুনৰ ঘৰ নিৰ্মাণ কৰিছে উচ্ছেদিত এফালে উচ্ছেদ কৰা হৈছিল কেমেৰাৰ সন্মুখতে উচ্ছেদ কৰা হৈছিল আৰু তাৰ পিছতে নিশাৰ ভিতৰতে ঘৰ নিৰ্মাণ কৰা হৈছে নিশাটোৰ ভিতৰতে ঘৰ নিৰ্মাণ কৰিছে চৰকাৰ প্ৰশাসনক কেৰেপ নকৰে নিৰ্মাণ কৰা এইসকল উচ্ছেদিত বিছ ফাৰ্মৰ ভূমিত ঘৰ সাজিছে উচ্ছেদিত আৰু বিছ ফাৰ্মৰ ভূমিত ঘৰ সজা এইসকলক যেনে বাধা প্ৰদান কৰা হ'ল লগে লগে পৰিৱেশ উত্তপ্ত হৈ পৰিল ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা উচ্ছেদ কৰা হৈছিল এইসকলক লাহৰিঘাট কাঠন কৃষি বিভাগৰ বিছ ফাৰ্ম দখল কৰিছিল উচ্ছেদিত ৰাইজে বাধা প্ৰদান কৰাত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি আমাৰ ওচৰত কিছু ভিজুৱেল আছে আমি আপোনালোকক সেই ভিজুৱেল দেখুৱাব বিচাৰিছোঁ উচ্ছেদস্থলীত পুনৰ নিৰ্মাণ কৰিছে ঘৰ উচ্ছেদিত নিশাটোৰ ভিতৰতে ঘৰ নিৰ্মাণ উচ্ছেদিতৰ চৰকাৰ প্ৰশাসনক কেৰেপ নকৰা এইসকল উচ্ছেদিতক আমি আপোনালোকক দেখুৱাইছোঁ এয়া চাওক পুনৰ ঘৰ নিৰ্মাণ কৰা হৈছে যি ঠাইত উচ্ছেদ কৰা হৈছিল সেই ঠাইত পুনৰ ঘৰ নিৰ্মাণ কৰা হৈছে ভালদৰে চাওক এই ভিডিঅ'টো চৰকাৰ প্ৰশাসনক কেৰেপ নকৰি ঘৰ নিৰ্মাণ কৰিছে এইসকলে বিছ ফাৰ্মৰ ভূমিত ঘৰ সাজিছে উচ্ছেদিত এফালৰ পৰা উচ্ছেদ কৰা হৈছে আনফালে পুনৰ ঘৰ নিৰ্মাণ কৰা হৈছে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা উচ্ছেদ কৰা হৈছিল এইসকল লোকক কিন্তু এইসকলে বুঢ়া আঙুলি দেখুৱাই দিছে এতিয়া চৰকাৰ তথা প্ৰশাসনক লাহৰিঘাট কাঠনিত কৃষি বিভাগৰ বিছ ফাৰ্ম দখল কৰিছে এইসকল উচ্ছেদিত ৰাইজে বাধা প্ৰদান কৰাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় আৰু সেই পৰিৱেশ পৰিস্থিতিৰ কিছু ভিজুৱেল আমি আপোনালোকক দেখুৱাই আছোঁ আসলে এভিকশন করে দিয়া মানুষ মানে নদী পারত আহি মানে ঘর মেরি পেলায় বসবাস করে আছে তারপর যাওয়ার কালি সিহতে ফটকে মানে বিশ্রামত আহি উঠি গেল এতিয়া আমার মানুষখিনি এতিয়া গম পোৱা নাই এতিয়া আবেলি গম পালে মানুষখিনি বাধা দিছে যে আপনাদের এইখানে সরকারি মাটি যেহেতু সরকারি মাটি যদি আপনাদের পারমিশন সরকারে দিয়া নাই তেতিয়াহলে আপনাদের আর বহিব নোৱাৰে সিহতে কৈছে যে যেনেকে নহক আমাক যদি সরকারে মারিও পেলায় আমি ইয়াতে বহিম আমি ইয়ারপরা উঠি নাযাও সিহঁতে এনেকৈ ক'লে তাৰপিছত কি হ'ল সিহঁতে মানে জোৰ জবৰদস্তি আৰু গাড়ী লৈ আহি আছে সন্ধিয়া সময়তে আহিছে আৰু দুটা গাড়ী লৈ পেলাই আমি গাড়ী দুটা ঘূৰাই দিছোঁ দিয়াৰ পিছত আমি সেই তাতে মানে ৰাস্তাৰ মাজত মানে আমি বেৰ দি দিছোঁ বাহিৰে সিহঁতে গাড়ী লৈ ভিতৰত সোমাব নোৱাৰে তাৰপিছত সিহঁতে কি কৰিলে ৰাতি 11টামান বজাত সিহঁতে কিছুমান মানুহ আহিলে আহি পেলাই হুমকি দিছে আমাক যে আপোনালোকে ইয়াত বাধা দিয়া কোন ইয়াত চৰকাৰী মাটি চবেই আহিব পাৰে গতিকে এইটো কাৰো বাপেকৰ মাটি নহয় তেওঁলোকে এনেকৈ ক'লে যিটো কাৰো বাপেকৰ মাটি নহয় তেওঁলোকে কিয় বাধা দিব কৈ পেলাই কৈছে ইয়াত যদি কোনোবা আহে সিহঁতে মাৰিব সিহঁতে মাৰি পেলাই হ'লে ইয়াত সোমাব কালি ৰাতি মানে সিহঁতে আহিছে এনেকৈ কোৱাৰ পিছত আমি চাৰি পাঁচটা ঘৰ আছিলোঁ তাতে তাৰপিছত আমি সিহঁতৰ লগত মাত বোল দিয়া নাই আমি মাত বোল দিলে সিহঁতে মাৰিলে হয় যিহেতু এইটো চৰকাৰী প্ৰপাৰ্টি আমাৰ বাদেদে অধিকাৰ নাই তথাপিও আমি যিখিনি প্ৰটেকশ্যন দিব লাগে আমি দিছোঁ এতিয়া মানে তাৰপিছত সিহঁতে যেতিয়া যেনেকৈ বেৰটো ভাঙি পেলাই কেইটামান ঘৰ সিহঁতে সোমাইছে পিছতো আৰু মানুহ আহিছে অহাৰ পিছত এতিয়া মানে সিহঁতে কৈছে আৰু ৰাতিপুৱা আকৌ আহিব ৰাতিপুৱা অহা নাই তাৰপিছত আমি প্ৰশাসনক জনাইছোঁ ৰাতি আকৌ পুলিচ আহিছিল এতিয়া মণ্ডলে আহিছে সিহঁতে কি কৰে কোনোবা ব্যক্তিয়ে তেওঁলোকক উচ্চতি দিছে নেকি যে ইয়াত বহিব লাগে তেনেকুৱা সিহঁতে উচ্চতি দিছে কাৰণে সিহঁতে ইয়াতে আহি বহিছে যুৱগোষ্ঠী আৰু সেইসকল মানুহে সিহঁতক কোৱা কাৰণে ইয়াত